আপোনাৰ তেওঁলোকে যে বিভিন্ন উপায়েৰে ভোটখিনি সংগ্ৰহ কৰি দ্বিতীয়বাৰৰ বাবে অসমত চৰকাৰ প্ৰতিষ্ঠা কৰিব লগা হৈছে আৰু তাৰ বাবে তেখেতসকলে অকল সুশাসন, সুপ্ৰশাসন, দুৰ্নীতিমুক্ত অসম, অসম চুক্তি, মোগলৰ বিৰুদ্ধে অভিযান এইবিলাকে যে কাম দিয়া নাছিলে সেই কথাটোৱে প্ৰতীয়মান কৰে। কাৰণ আমিও কৈ আছিলোঁ যে যোৱা সময়ছোৱাত চৰকাৰখনে যেনেধৰণে অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰিব পৰা নাই আৰু সেই কথাটো প্ৰকৃততে হয়। সেইকাৰণে তেখেতসকলৰ যথেষ্ট পইচা খৰচ কৰিলেও 60খনৰ ওপৰত তেওঁলোকৰ নিজাববীয়া আসন ভাৰতীয় জনতা পাৰ্টি অহা নাছিল আৰু যেনে তেনে চৰকাৰ কৰিবলৈ তেখেতসকলে চৰকাৰী বিভিন্ন হিতাধিকাৰী নিৰ্বাচন কৰিছিল, তাৰ বাবে অসমৰ ৰাইজক ধৰুৱা কৰিলে, তাৰ লগতে তেখেতসকলেও বিভিন্ন উৎসৰ পৰা নিজৰ দলৰ প্ৰচাৰ চলাইছে। প্ৰচাৰ এইকাৰণেই অধিক পুঁজি ব্যয় কৰি চলাব লগা হ'ল যিহেতু তেওঁলোকে অসমৰ ৰাইজৰ তেওঁলোকৰ চৰকাৰখনৰ প্ৰতি যে যিখিনি কাম সেই কামৰ বিনিময়ত ভোট দিব এই কথাটোত আশ্বস্ত হোৱা নাছিল। সেইকাৰণে আগতকৈ অধিক পুঁজি ব্যয় কৰিব লাগে। কথা বৰ্তমান সময়ত মই বেছি মন্তব্য দিব নিবিচাৰোঁ। হয়, বৰ্তমান সময়ত তেনেকুৱা দেখা যাব পাৰে যে ক'ত আছিল কি কথা, সেই কথাটো বিজেপি দলৰ ক্ষেত্ৰতো আহিছিল যে মাত্ৰ 2খন আসন আছিল গোটেই লোকসভাত, তাৰপিছত যথেষ্ট হৈছে। কিন্তু ইতিহাস চাব লাগিব, ইতিহাস পাহৰিব নাপায়, সোণালী অতীত থাকে। 78 চনৰ পৰা CPM দলে পশ্চিমবংগত শাসন কৰিছিল, আজি CPM দলৰ স্থিতি কি এইটো চাব পাৰে। ঠিক তেনেকৈ বিভিন্ন সময়ত অসম গণ পৰিষদ দলে 2বাৰকৈ অসমত শাসন কৰিলে, আজি অসম গণ পৰিষদৰ কি অৱস্থা সেইটো চাব পাৰি। গতিকে তেওঁ ৰফিকুল ডাঙৰীয়াই যিখিনি কথা কৈছে সেইখিনি কথাও যে ইতিহাস হ'ব, তাৰ কাৰণে বেছি সময় ৰ'ব নালাগে। মই কোনো গাৰাণ্টি লোৱা কামেই নাই, মই গাৰাণ্টি কাৰো হৈ নিদিওঁ। মই কিয় দিম? যি মই কৈছোঁ এই পূৰ্বৰ পৰা যে নীতি আদৰ্শৰ ভিত্তিতহে এটা দল জীয়াই থাকিব পাৰে, প্ৰলোভনৰ ৰাজনীতিত বেছিদিন নাথাকে। যিসকলৰ নীতি আদৰ্শৰ প্ৰতি আস্থা নাই তেওঁলোকে সাময়িকভাৱে যিকোনো দলত ক্ষমতাৰ বাবে বিভিন্ন ব্লেকমেইলৰ বশৱৰ্তী হৈ প্ৰলোভনৰ বাবে এটা দলত থাকিব পাৰে, কিন্তু নীতি আদৰ্শৰ প্ৰতি তেওঁলোকৰ দৃঢ়তা নাথাকিলে সেই দলটোত তেওঁলোকৰ স্বাভাৱিকভাৱেই তেওঁলোকে বেছিদিন বৰ্তি নাথাকে। আৰু কংগ্ৰেছ দলটো আজি ৰাইজৰ মাজত জনপ্ৰিয় হৈ আছে নীতি আদৰ্শত টিকি থকাৰ বাবে, আৰু ভৱিষ্যতে সাময়িক বিপৰ্যয় মই আগৰ পৰাই কৈ আছোঁ এই ক্ষেত্ৰত যিসকলৰ কথা তেওঁ কৈ আছে মই গাৰাণ্টি দিব লাগে, গাৰাণ্টি দিব নালাগে, মই তেনেকৈ কাৰো পক্ষে গাৰাণ্টি দিয়াৰ কথাই নাহে। কিন্তু মই ইমানেই কৈ আছোঁ যে যিসকলৰ নীতি আদৰ্শৰ প্ৰতি যিসকলে নীতি আদৰ্শত বিশ্বাস কৰে তেখেতসকলে কেতিয়াও কংগ্ৰেছ